পোৱা গৈছে প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি আৰু ৰাজ্যজুৰি এই মুহূৰ্তত প্ৰবল বৃষ্টিপাত হৈছে কামপুৰত উপন্দি উঠিছে কপিলীৰ জলপৃষ্ঠ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলী বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলী আৰু কপিলীপৰীয়া ৰাইজক এই মুহূৰ্ততে সতৰ্ক কৰি দিয়া হৈছে আৰু সতৰ্ক কৰি দিছে প্ৰশাসনে সতৰ্ক জাৰি কৰিছে আৰু কামপুৰ ৰাজচক্ৰৰ বকুলগুৰি নলাপাৰা দৃশ্যাংশ টেলিভিশ্যনৰ স্ক্ৰীণত এই মুহূৰ্তত আমি দেখুৱাই আছোঁ য'ত প্ৰশাসনৰ লোকে লাউডস্পীকাৰৰ জৰিয়তে তেওঁলোকে এনাউন্সমেণ্ট কৰিছে তেওঁলোকে জাননী দিছে সতৰ্ক বাৰ্তা প্ৰেৰণ কৰিছে আৰু নৈপৰীয়া ৰাইজসকলক কৈছে কপিলীৰ যি জলপৃষ্ঠ আছে এই জলপৃষ্ঠ এই মুহূৰ্তত বিপদ সীমাৰ ওপৰেৰে বহিছে গতিকে সকলোক সতৰ্ক হৈ থাকিবলৈ এই মুহূৰ্তত প্ৰশাসনৰ ফালৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে কপিলীৰ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ আৰু তাৰ সমান্তৰালকৈ এইসকল নৈপৰীয়া লোক এই মুহূৰ্তত আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তত প্ৰবল বৃষ্টিপাতৰ খবৰ আহিছে তাৰ সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বানপানীৰ খবৰ আহিছে আমি আসাম টকছৰ দৰ্শকসকলক প্ৰতিটো মুহূৰ্তৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ এয়া কামপুৰৰ বকুলগুৰি দৃশ্যাংশ আৰু য'ত দেখিবলৈ পোৱা গৈছে আমি এম্বুলেঞ্চক সৈতে শুনোৱাৰ চেষ্টা কৰিছোঁ দেখুৱালো কপিলী নৈপৰীয়া যিসকল ৰাইজ আছে সেইসকল আতংকিত হৈ পৰিছে আৰু তাৰ সমান্তৰালকৈ প্ৰশাসনে এই মুহূৰ্তত সতৰ্কবাণী প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে।